Okay, hi friends, welcome to my channel TK ASSAMESE. Bondhu call আজি আপোনালোকক কম DHSFW অৰ্থাৎ আপোনালোকৰ যি হেলথৰ ফালৰ পৰা পোষ্ট ওলাইছিল 594 টা পোষ্ট এতিয়া 6 তাৰিখে অনলাইন এপ্লাই আৰম্ভ হৈছে কেনেকৈ কৰিব লাগে মোবাইলৰ সহায়ত আপোনালোকৰ ধুনিয়াকৈ দেখুৱাই দিম ভিডিওটো হেগলৈকে চাই দেখিবা কোনোবাই যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিবা আৰু লাইক কৰি দিবা এতিয়া মই স্টেপ বাই স্টেপ আপোনালোকক দেখুৱাই আছো Okay, বন্ধুসকল আপোনালোকক মই দেখুৱাই দিম এতিয়া যে কেনেকৈ এপ্লাই কৰিব লাগে প্ৰথমতে আপোনালোকৰ মই ডেসক্ৰিপচনত যেটো লিংক দিছো সেই লিংকটোত ক্লিক কৰিলে গম পাবা আৰু লগতে আপোনালোকক নিজেও যেটো ডাইৰেক্টৰ অফ হেলথ সাৰ্ভিসৰ অফিচিয়েল ওয়েবসাইট আছে সেই ওয়েবসাইটত গলে গম পাবা মই তাত দি দিছো ডেসক্ৰিপচনৰ লিংকটো ইয়াৰ ওপৰত যে আছে এপ্লিকেশন ফৰ্ম সেই এপ্লিকেশন ফৰ্মত ক্লিক কৰিবা ইয়াৰ পিছতে এনেকৈ আহিব আৰু ইয়াত লিখা ৰাখিব আপোনালোকৰ যে ফটোৰ সাইজবোৰ কিমান হ'ব লাগিব ডকুমেন্ট সাইজবোৰ ইয়াত আপোনালোকৰ দিয়া আছে যে ইনষ্ট্ৰাকচন ফৰ ডকুমেন্টস 200 KB লগতে হাইট অফ ডকুমেন্ট মাষ্ট বি বিটুইন 500 to 800 পিক্সেলৰ হ'ব লাগিব আৰু এইটো আপোনালোকে কেনেকৈ কৰিব মোবাইলত এটা এপ আছে সেই এপটো হৈছে যে ফটো ৰিচাৰ্জাৰ বুলি এপ এটা আছে ফটো ৰিচাৰ্জ প্লেস গুগলত গলে প্লে ষ্টৰত গলে আপোনালোকে পাই যাব প্লে ষ্টৰত হে এপটো ডাউনলোড কৰি লব লৈ কিনে আপোনালোকৰ ইজি প্ৰসেস হয় তাত আপোনালোকৰ জিমান কেবি লাগে গুটেবোৰ কৰি লব পাৰিব মই কৈ দিছো হেতু এতিয়া আপোনালোকক কম যে এতিয়া এখিনিটো গুটে ফটোৰ সাইজ দিয়া আছে ইয়াৰ পিছত নেক্সটত ক্লিক কৰিবা নেক্সট যেতিয়া ক্লিক কৰিবা তেতিয়া আপোনালোকৰ অনলাইন কৰিব লগিয়া ডকুমেন্টৰ পৰা আদি কৰি গুটেবোৰ কাম কৰিব পাৰিব এতিয়া ইয়াত আপোনালোকৰ অপচন আহিব যে হ্যাভ ইউ এপ্লাইড ফৰ DHS Assam grade 3 technical non technical before আগতে আপোনালোকে এপ্লাই কৰিছে নে নাই সুধিছে যদি কৰিছে ইয়েস দিব নকৰিলে নো দিব মই নো দিলো ইয়াৰ পিছত আপোনালোকৰ পোষ্ট টাইপ এতিয়া টেকনিক্যাল আৰু নন টেকনিক্যাল থললো টেকনিক্যাল টো সিলেক্ট কৰিলো টেকনিক্যাল সিলেক্ট কৰাৰ লগে লগে টেকনিক্যালৰ কি টেকনিক্যালত কি তাৰ মানে পোষ্ট আছে কেনেকুৱা ধৰণৰ হে গুটেখিনি আহি যাব এই কেইটা যে ৰেফ্ৰিজাৰেটৰ মেকানিক যাৰ কাৰণে আইটিআই লাগিব তাৰ পিছত নাৰ্ছৰ আছে লগতে ষ্টেনোটাইপছ ল্যাবৰেটৰিয়ান টেকনিশিয়ান এই কেইটা আৰু যদি আপোনালোকে নন টেকনিক্যাল কৰিব বিচাৰে নন টেকনিক্যালৰ এই কেইটা ফিল্ড ওয়াৰ্কাৰ লগতে ফিল্ড ইভালুৱেচন ওয়াৰ্কাৰ জুনিয়ৰ এসিস্ট্যান্ট কম্পিউটাৰ গতিকে আপোনালোকে ইয়াত গুটে কেইটাৰে আপোনালোকে যিকোনো এপ্লাই কৰিব পাৰে এতিয়া ধৰি ললো এনেকুৱাকৈ টিক মাৰ্ক দি যাব ডিজে সাবমিট কৰি দিব সাবমিট কৰাৰ পিছত ইয়াক এনেকুৱাকৈ ফৰ্ম এখন ওলাব ইয়াত প্ৰথমতে ক্যান্ডিডেট জনৰ নামটো লিখিব লাগিব তাৰ পিছত ফাদাৰছ নেম লিখিব লাগিব মাদাৰছ নেম লিখিব লাগিব এনেকুৱাকৈ মেল ফিমেল দিব লাগিব আৰ ইউ পাৰ্মানেন্ট ৰেসিডেন্ট আসাম এটো দিছে নিশ্চয় অসমৰে হ'ব যেহেতু গতিকে ইয়েস দি দিবা ইয়াৰ পিছতে আপোনালোকৰ আপলোড ডকুমেন্ট হিয়াৰ অৰ্থাৎ আপোনালোকৰ যে পাৰ্মানেন্ট ৰেসিডেন্ট হয় তাৰ কাৰণে প্ৰুফ এটা লাগিব গতিকে ইয়াত সুইচ ফাইলত যাব যোৱাৰ লগে লগে আপোনালোকৰ আইডেন্টিটি এখন দি দিব ভোটাৰ কাৰ্ড হক বা পান কাৰ্ড হক যিকিনো এখন ইয়াৰ পিছতে ডেট অফ বাৰ্থ বহাই দিব ইয়াত তাৰ পিছত বয়সটো নিজে ওলাই আহিব প্লেস অফ বাৰ্থ ক'ত জন্ম পাইছে তাৰ হেতু দিব লাগিব পিছত ইয়াৰ পিছত প্ৰেজেন্ট এড্ৰেছ লাইন 1 এড্ৰেছ লাইন 2 এনেকুৱাকৈ আছে ইয়াত নিজৰ এড্ৰেছটো বহাব লাগিব ভিলেজ দি যাব পোষ্ট অফিস দিব লগতে ডিস্ট্ৰিক্ট দিবা পিন নম্বৰ গুটেখিনি বহাই দিবা এইখিনি হোৱাৰ পিছতে আপোনালোকৰ ইয়াত যে আছে মোবাইল নম্বৰটো বহাৰ লগে লগে এটা ওটিপি আহিব সেই ওটিপিটো এই কোড বুলি যে আছে তাত বহাই দিবা ইয়াৰ পিছত আপোনালোকৰ ফোন নম্বৰ এটা এডিশনাল ফোন নম্বৰ এটা দি দিবা এক্সট্ৰা ইয়াৰ পিছতে আপোনালোকৰ ইয়াত ইমেইল আইডিটো বহাবা হোৱাটছআপ নম্বৰো বহাবা পাৰা ইয়াৰ পিছত আৰ ইউ সিটিজেন ইন্ডিয়ান সিটিজেন হয়নে নহয় সুধিছে নিশ্চয় হ'ব ইয়েস দি দিবা পিডব্লিউডি কিছুমান কোনোবা যদি পিডব্লিউডি ক্যাটেগৰি আছে তেনেহলে সিলেক্ট কৰিবা সিলেক্ট কৰি ইয়েস নো অপচন আছে ক্যাটেগৰি সিলেক্ট কৰিবা ওবিসি হক জেনাৰেল হক এসসি এসটি গোটেইখিনি আছে ইয়াৰ পিছত আপোনালোকৰ ডকুমেন্টবোৰ ভৰাব লাগিব যে প্ৰথমতে আছে HSLC তাৰ পিছত আছে HS তাৰ পিছত ডিগ্ৰী এই গোটেইখিনি মই
যিটো এপত কৈছোঁ যে ফটো ৰিচাইজ সেই ৰিচাইজ কৰি কিনে ইয়াত ফটোবোৰ আপলোড কৰিবা ইয়াত নেম অফ বোৰ্ড কাউন্সিলিং ইয়াত বোৰ্ড নাম দিবা সেৱা হ'লে সেৱা দিবা এনেকুৱাকৈ মেট্ৰিকৰখিনিত হায়াৰ ছেকেণ্ডাৰী হ'লে যিটো AHSAC সেইটো দিবা চ' যিসকলৰ যি বোৰ্ড সেইটো দি দিবা ডিগ্ৰীৰো তেনেকুৱাই যে কি ইউনিভাৰ্চিটি গুৱাহাটী হ'লে গুৱাহাটী দিবা এনেকুৱাকৈ পাৰ্চেণ্টেজ দিব লাগিব ইয়াৰ অফ পাছিং ইয়াৰটো দিব লাগিব কোন বছৰত পাছ কৰিছে ইয়াৰ পিছত 6 মাহ কম্পিউটাৰ ডিপ্ল'মা আছেনে নাই সুধিছে ES দি দিবা এনেকুৱাকৈ থাকিলে লগতে প্ৰেজেণ্ট গভৰ্ণমেণ্ট অকুপেশ্যন কিবা যদি গভৰ্ণমেণ্টৰ আণ্ডাৰত আপোনালোকৰ কৰি আছে তেনেহ'লে তাৰে দিব লাগিব ES হ'লে ES দিব নো হ'লে নো দিবা এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰটো বহাব লাগিব ইয়াত এমপ্লয়মেণ্ট এক্সচেঞ্জ আপোনালোকৰ ইয়াৰ পিছতে আপোনালোকৰ আছে ইয়াত পাছৱাৰ্ড যে মিনিমাম 8 পৰা 12টাৰ ভিতৰত 12টা সংখ্যাৰ ভিতৰত পাছৱাৰ্ড এটা বহাই দিবা প্ৰথম পাছৱাৰ্ডটো বহোৱাৰ পিছত আপোনালোকৰ ধৰি লওক পাছৱাৰ্ডটো এনেকুৱাকৈ বহাবা ধৰি ললো কুমাৰ @123 এনেকুৱাকৈ বহাই কিনে আৰু এবাৰ বহাই দিবা তলত ৰিএণ্টাৰ কৰিবা কৰাৰ পিছত সাবমিট কৰি দিবা সাবমিট কৰাৰ পিছত নেক্সট পেজ খোল খাব ইয়াত আপোনালোকৰ আপলোড ফটো আপলোড কৰিব লাগিব আপলোড সিগনেচাৰ আপলোড কৰিব লাগিব গতিকে ইয়াৰ দিয়া আছে যে 35 কেবিৰ ওপৰত হ'ব নালাগিব ফটো 30 কেবিৰ ওপৰত হ'ব নালাগিব সিগনেচাৰ লগতে 100 পিক্সেল টু 180 পিক্সেল এনেকুৱাকৈ দিয়া আছে এইখিনি পঢ়ি চাব চাই কিনে আপোনালোকৰ যেটো ফটো ৰিচাইজ এপ আছে সেইমতে আপোনালোকে বহাই কৰি ল'ব কৰাৰ পিছত আপলোড কৰাৰ পিছত সাবমিট কৰি দিব ইয়াত